অসমৰ ভূমিত লুকাই আছে এতিয়াও আহোম যুগৰ বহু আপুৰুগীয়া সম্পদ। তাৰে উদাহৰণ হিচাপে যোৱা 7 তাৰিখে মৰিয়নীৰ যি ছটাই চাহ বাগিচা তাৰ সমীপত তিৰু হিলছ বনাঞ্চলৰ তেলপুং নদীত উদ্ধাৰ হৈছিল এটা হিলৈ। সেই হিলৈটো আৰক্ষীৰ তত্ত্বাৱধানত ৰাখি থোৱা হৈছিল আৰু আজি সেই হিলৈটো চমজাই দিয়া হ'ব যোৰহাট যি মিউজিয়াম আছে মিউজিয়াম কৰ্তৃপক্ষক। এই হিলৈটো সন্দৰ্ভত আমি কিছু কথা পাতিম মৰিয়নী ৰাজচক্ৰ বিষয়াৰ লগত। কি ক'ব এই হিলৈটো সন্দৰ্ভত আপোনাৰ পৰা অকণ জানিব বিচাৰিছোঁ। হয়, এইটো আপোনাক দুদিনৰ আগতে আমাৰ হিলৈটো আমাৰ তাতে তিৰু হিলছৰ ওচৰতে বনাঞ্চলত মাছমৰীয়াসকলে তেওঁলোকে দেখিবলৈ পাই এইটো আমাক খবৰ দিছিলে। তাৰপিছত গাঁওবুঢ়াই আমাক খবৰ দি পেলাই আমি তেতিয়া তাত ফটো ল'লোঁ। ফটো লৈ পেলাই আমি গম পালোঁ যে এইটো এটা মানে ৰজাদিনীয়া হিলৈ হয় আৰু হিলৈটোত আপোনাৰ খুব অস্পষ্ট আছে। তাতে কিন্তু আমি 3টা শব্দ দেখিছোঁ, আপোনাৰ গদাধৰ লিখা আছে, দলৈ আৰু আপোনাৰ ৰামধন লিখা আছে। তাৰপিছত আমি সেইটো আমাৰ অচি ডাঙৰীয়াই আনি পেলাই তেওঁলোকৰ ইয়াত মালখানাত জিম্মাত ল'লেহি আৰু লৈ পেলাই আজি আমি ডিষ্ট্ৰিক্ট মিউজিয়াম অফিচাৰক তেওঁ আমি এইটো তেওঁৰ হাতত আমি গতাই দিবলৈ গৈছোঁ। আনুমানিক কিমান শতিকাৰ হ'ব বা কিহৰ বাবে ব্যৱহাৰ কৰা হৈছিল বুলি আপুনি অনুমান কৰিব? যিহেতু আপুনি বুৰঞ্জীৰ ওপৰত যথেষ্ট দখল আছে, এইটো আচলতে কেতিয়া হ'ব এইটো তেওঁলোকে মিউজিয়াম কৰ্তৃপক্ষই এইটো জনাব পাৰিব ভালকৈ। কিন্তু এইটো আমি জনামতে ধৰি লওক এইটো আপোনাৰ নৈ যেতিয়া আপোনাৰ ধৰি লওক নৈ যুদ্ধত বা আপোনাৰ ধৰি লওক স্থল যুদ্ধত এইটো ব্যৱহাৰ কৰিছিলে তেওঁলোকে। হয়, নিশ্চয়কৈ এয়া আছিল ৰাজচক্ৰৰ বিষয়ে। আচলতে এই যি হিলৈটো, সেই হিলৈটো সন্দৰ্ভত আমি কিছু তথ্য জানিব বিচাৰিম আমাৰ যি ডিষ্ট্ৰিক্ট মিউজিয়াম বিষয়া আছে। বাইদেউ কি ক'ব, কেতিয়াৰ হ'ব পাৰে আনুমানিক? আমি ইয়াতে স্পষ্টকৈ এটা পাইছোঁ গদাধৰ, তাৰ আগত আমাৰ স্বৰ্গদেউ শব্দটো আছে। গতিকে আমি যদি অনুমান কৰোঁ স্বৰ্গদেউ গদাধৰ সিংহৰ এই হাতীলৈটো হয় তেতিয়াহ'লে হয়তো আনুমানিক 1684-85 মাহ সময় হ'ব পাৰে। কিয়নো প্ৰায় একেধৰণৰ আমি 3টা হিলৈ আমাৰ অসম ৰাজ্যিক সংগ্ৰহালয়ৰ তত্ত্বাৱধানত এতিয়া আছে আৰু গোটেইখিনিতে আনুমানিক সময় হৈছে 1600 অৰ্থাৎ আনুমানিক 1682-83 চনমান হ'ব। আৰু এই অঞ্চলটো যিটো অঞ্চলৰ পৰা এই হাতীলৈটো উদ্ধাৰ কৰা হৈছে এনেকুৱা এটা প্ৰত্নতাত্ত্বিক দিশৰ পৰা এনেকুৱা এটা খুব ধনী অঞ্চল, খুব চহকী এটা অঞ্চল, হয়তো ইয়াত আৰু সম্ভাৱনা আছে। হয়তো আমি যদি চাইণ্টিফিক ধৰণে আমি যদি বিচাৰ কৰোঁ আমি হয়তো আৰু সম্পদ, পৌৰাণিক সম্পদ পাম। গতিকে আমি আমাৰ সংগ্ৰহালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা আমি চেষ্টা কৰিম যে এই অঞ্চলত আমি আৰু সজাগতা সভা কিছুমান আমি আয়োজন কৰোঁ আৰু লগতে মানুহখিনিকো আমি সজাগ কৰিম বুলি ভাবিছোঁ। যিহেতু মৰিয়নীত আমি গম পাওঁ যে আহোম ৰাজত্বকালৰ বহু বস্তু ইতিমধ্যে উদ্ধাৰ হৈছে, যেনেকৈ বৰটোপ হওক বা নাও হওক, তেনেদৰে বহু বস্তু কিন্তু মৰিয়নী দাঁতিকাষৰীয়া ভোগদৈ নৈ হওক বা অন্যান্য অঞ্চলৰ পৰা উদ্ধাৰ হৈছে। এই ক্ষেত্ৰত কিন্তু যি বিভাগীয় কৰ্তৃপক্ষ কিন্তু আজিও তেনেদৰে কিন্তু এই সম্পদসমূহ বিচাৰ খোচাৰ কৰাৰ ক্ষেত্ৰত কোনো আগবঢ়া নাই। কি ক'ব এই সন্দৰ্ভত? আগবঢ়া নাই বুলি ক'লে ভুল হ'ব, কিয়নো এই অঞ্চলটোৰ বহুতো আপুৰুগীয়া সম্পদ যোৰহাট জিলা সংগ্ৰহালয় আৰু অসম ৰাজ্যিক সংগ্ৰহালয়ত ইতিমধ্যে সংগ্ৰহত আছে। গতিকে যিসকলে ক'ব খোজে যে কৰিব খোজা নাই তেওঁলোকক মই আহ্বান জনাম, আপোনালোক যোৰহাট জিলা সংগ্ৰহালয়লৈ আহক, অসম ৰাজ্যিক সংগ্ৰহালয়লৈ আহক আৰু আপোনালোকৰ সম্পদখিনি, মই সম্পদ বুলি কওঁতে অকল হিলৈ বুলিয়ে নকওঁ, এইটো অঞ্চলৰ পৰা সংগ্ৰহ কৰা মুদ্ৰা, খুব সুন্দৰ সুন্দৰ মুদ্ৰা, দোলা কিছুমান বাচন বৰ্তন, ৰজাদিনীয়া বাচন বৰ্তন গোটেইখিনি আমাৰ সংগ্ৰহালয়সমূহত আছে আৰু আমি চেষ্টা কৰিছোঁ যিখিনি আমাৰ লগত আছে আমি সেইখিনি সংৰক্ষণ কৰিম আৰু নতুন নতুনকৈ এতিয়া আৰু সেইটো কাৰণে আচলতে আমি সজাগতা সভাসমূহ আমি আয়োজন কৰাত বিশেষ গুৰুত্ব দিছোঁ যে নতুন নতুন সম্পদ দিনে দিনে ওলায়েই আছে, আমি যিমানখিনি পাৰোঁ সিমানখিনিলৈকে সেইখিনি সংগ্ৰহ কৰি আনি আমি সংগ্ৰহালয়ত সংগ্ৰহ কৰি ৰাখিছোঁ চাইণ্টিফিক ধৰণে ট্ৰিটমেণ্টটো কৰাৰ পাছত। আৰু সংবাদ মাধ্যমৰ জৰিয়তে সকলোলৈকে মই ইয়াতে এটা আহ্বান জনাম যে আপোনালোকে যদি এক্সিডেণ্টেল ফাইণ্ডিং বুলি যিটো কয় যে কেতিয়াবা সাধাৰণতে মাটি খান্দি থাকোঁতে মাছ মাৰি থাকোঁতে ভালেমান পৌৰাণিক সম্পদ বিশেষকৈ মুদ্ৰা পোৱা যায়, মুদ্ৰা আৰু বাচন বৰ্তন, সেই বিষয়ে অনতিপলমে আমাক জনাওক। আমাৰ সংগ্ৰহালয় কৰ্তৃপক্ষই যিকোনো ধৰণে নহওক কিয় সেইসমূহ সংৰক্ষণ কৰিবৰ কাৰণে, অধিগ্ৰহণৰ কাৰণে আৰু আমাৰ যিটো ঐতিহ্য, আমাৰ যিটো পৰম্পৰা তাক এক বিশ্ব মানদণ্ডত প্ৰতিষ্ঠা কৰিবৰ কাৰণে নিশ্চয় চেষ্টা কৰিব। হয়, ধন্যবাদ। এয়া আছিল ডিষ্ট্ৰিক্ট মিউজিয়ামৰ বিষয়বাবে। আচলতে মৰিয়নীৰ যি ভোগদৈ নৈ, বুৰঞ্জীৰ ইতিহাসৰ যি পাতত ভোগদৈ নৈৰো ভোগ দি যি ভোগদৈ নৈ খান্দিছিল সেয়াও উল্লেখ আছে আৰু মৰিয়নীত বহু সমল পোৱা গৈছে ইতিমধ্যে। বিগত সময়ছোৱাতো মৰিয়নীত যথেষ্টকেইটা আহোম যুগৰ বা তাৰ আগৰ পৌৰাণিক সময়ৰ নাও পা ধৰি মুদ্ৰা যিকোনো বস্তু সংগ্ৰহ কৰা হৈছিল আৰু দেখা গৈছে যে বৰ্তমানো এপদ দুপদকৈ মৰিয়নীত আহোম যুগৰ বহু সম্পদ উদ্ধাৰ হৈ আছে। এইফালৰ পৰা ক'ব লাগিব যে ইতিহাস প্ৰসিদ্ধ মৰিয়নী বৰ্তমান খনন কাৰ্য যদি চলায় বা ইয়াৰ ওপৰত যদি অলপ অধ্যয়ন কৰা হয় আৰু বহু সম্পদ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।